নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকক সফুৰা বৃত্তি পৰীক্ষাৰ বিষয়ে অলপমান জনাব বিচাৰিছোঁ। এই ফৰ্মখন হ'ল 2023ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে। প্ৰমাণ পত্ৰখন জমা দিয়াৰ শেষ তাৰিখ হ'ল 20 ডিচেম্বৰ। পৰীক্ষাৰ তাৰিখ হ'ল 22 জানুৱাৰী 2023, দেওবাৰ পুৱা 11 বজাৰ পৰা 1 বজালৈকে হ'ব। ফলাফলসমূহ ঘোষণা কৰিব 1 মে 2023ত। এই বৃত্তি পৰীক্ষাটি প্ৰত্যেক বছৰে পতা হয়। ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমে পাবা। ক্লাছ 2ৰ পৰা ক্লাছ 9লৈকে সকলো ছাত্ৰ ছাত্ৰীয়ে ইয়াতে যোগদান কৰিব পাৰিবা। পৰীক্ষাৰ প্ৰশ্নসমূহ দুটা মাধ্যমত হ'ব। দুয়োটা মাধ্যমৰ পৰীক্ষাৰ্থীসকলৰ বাবে পুৰস্কাৰসমূহ বেলেগ বেলেগ হ'ব। সফুৰা বৃত্তি পৰীক্ষাৰ জলপানী ইয়াতে গোটেইকেইটা ধুনীয়াকৈ দি দিয়া আছে, তোমালোকে চাই ল'বা। অংকুৰণৰ কাৰণে বেলেগ, প্ৰাথমিক, মজলীয়া, মাধ্যমিক তিনিটাৰ কাৰণে বেলেগ বেলেগ শ্ৰেণী আৰু তাৰে জলপানীও বেলেগ বেলেগ। তোমালোকে ধুনীয়াকৈ চাই ল'বা এখন। তোমালোকে ওচৰে পাঁজৰে থকা চেণ্টাৰত গৈ সকলোখিনি সুধি ল'ব পাৰিবা। এই পেজটোৰ দ্বাৰাই তোমালোকে বহুত উপকৃত হ'বা। ইয়াতে বিভিন্ন জিলাৰ তত্ত্বাৱধায়কসকলৰ ফোন নম্বৰ লগতে ঠিকনা দিয়া আছে। তোমালোকে ধুনীয়াকৈ পেজটো ডাঙৰ কৰি ল'বা। ডাঙৰ কৰি ফোন নম্বৰ ফোন কৰি তেওঁলোকক সবিশেষ সুধিব পাৰিবা পৰীক্ষাটোৰ বিষয়ে। এইখন হ'ল সফুৰা বৃত্তি পৰীক্ষাৰ গাইডবুক। ইয়াতে সকলো প্ৰশ্ন উত্তৰ পাবা। প্ৰশ্নৰ পেপাৰসমূহ এনেধৰণৰ হয়। মই এখন অসমীয়া মাধ্যমৰ দেখাইছোঁ, ইংৰাজী মাধ্যমৰ এখন বেলেগ বাৰু। এখন মই 2022ৰ কাৰণে আনিছিলোঁ। মাত্ৰ মই অকণমান দেখাই দিবহে বিচাৰিছোঁ হা, তোমালোকৰ সুবিধাৰ কাৰণে। এনেকৈ লিখা থাকিব প্ৰশ্ন পেপাৰখনত বছৰটো। আৰু মই দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ কাৰণে আনিছিলোঁ এখন। মুঠ নম্বৰ 102 ঘণ্টাত সম্পূৰ্ণ কৰিব লাগিব। বৰ বিশেষ টান নহয়, একো দিগদাৰি নোপোৱা। তোমালোকে সকলোৱে যোগাযোগ কৰা, ফৰ্মখন ফিল আপ কৰা, ফিল আপ কৰি জমা দিয়া অতি সোনকালে। অকণমান মই দেখাই দিছোঁ বাৰু। চিত্ৰ আঁকি আহে, মই মাত্ৰ অকণমান আভাসহে দিছোঁ দেই। তোমালোকে গাইডবুকখন আনিলে তাতে সকলো পাই যাবা। কেইবাবছৰ প্ৰশ্ন থাকি যায় গাইডবুকত, ধুনীয়াকৈ সেইখন চাই পঢ়িলেই হৈ গ'ল। এনেকৈ কেইবা পেজো থাকে, ইংৰাজীৰ থাকে, অংকৰ থাকে, সাধাৰণ জ্ঞানৰ থাকে, বেলেগ কেইবা পেজো থাকে। এনেকৈ এইখনে হ'ল আচল বস্তু। এইখনত এইখন হ'ল উত্তৰ চিটখন। তোমালোকে ইয়াতে এইখিনি ফিল আপ কৰিব লাগিব। ওপৰত লিখাই আছে উত্তৰ পত্ৰ, মুঠ নম্বৰ কিমান পালা সেইটো তেওঁলোকে দিব, পৰীক্ষাৰ্থীৰ নাম, পৰীক্ষাৰ কেন্দ্ৰৰ নাম দিব লাগিব, বিদ্যালয়ৰ নাম, ৰোল নম্বৰ আৰু জিলাৰ নাম দিব লাগিব। ইয়াতে এটা আভাস দি দিছে গাইডবুকখনত,
কেনেকৈ কৰিব লাগে। তুমি এক নম্বৰ প্ৰশ্নটো ধৰা তোমাক কটো শুদ্ধ হৈছে, তুমি কটোত এনেকৈ কলা কলমেদি গোল কৰিব লাগিব, কোনোফালে ওলাই যাব নালাগিব আৰু মাজত বগা থাকিব নোৱাৰিব, ধুনীয়াকৈ গোলটো কৰিব লাগিব। এনেকৈ এক নম্বৰ দুই নম্বৰ কৰি দিয়া আছে। এনেকৈ দিয়া থাকিবই চিটখনত, একদম খুব সাৱধানেৰে কৰিব লাগিব। এক নম্বৰতো যদি যায় দুই নম্বৰত পৰিল দিগদাৰি হৈ যাব, গতিকে অতি সাৱধানেৰে এখন ফিল আপ কৰিব লাগিব। মই মাত্ৰ দেখাহে দিলোঁ, পুৰা এশটা এশ নম্বৰলৈকে আছে, দেখিছানে পুৰা এশ নম্বৰলৈকে আছে। গতিকে এইখনত খুব সাৱধানেৰে ধুনীয়াকৈ যোনটো প্ৰশ্ন তুমি পঢ়িছা কৰিবা, সেইটো ইয়াতে ধুনীয়াকৈ কলা কলমেদি ধুনীয়াকৈ গোল কৰিব লাগিব। অলপো ক'তো বগা নথকাকৈ বাহিৰত নোলোৱাকৈ দিব লাগিব, খুব সাৱধান হ'ব লাগিব এইখন কৰোঁতে, এইখনৰ ওপৰতে সকলোখিনি নিৰ্ভৰ কৰিব। গতিকে আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই ভাল পালা আৰু লগতে তোমালোকৰ উপকাৰ হ'ব, তোমালোকে অতি সোনকালে ফৰ্মখন ফিল আপ কৰা আৰু জমা দিয়া আৰু পৰীক্ষাৰ কাৰণে গাইডখন আনি ধুনীয়াকৈ পঢ়া আৰম্ভ কৰি দিয়া। তেতিয়াহ'লে এটা লাইক কৰিবলৈ নাপাহৰিবা, ভিডিঅ'টো ফেচবুক হোৱাটছআপ সকলোতে শ্বেয়াৰ কৰা।